এম কে জুয়েলারি বর্তমান সমগ্র অসমৰ এটি চিনাকি নাম এম কে জুয়েলারি চৌব্বিশ বছৰে নিষ্ঠা সততাৰে ৰাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমাৰ্কযুক্ত সোণৰূপ হীৰা আদি গহনা গাঁঠৰিৰ বৰ্তমান এটি অত্যাধুনিক সম্ভ্ৰান্ত চালে চকুৰোৱা শ্ব'ৰুমলৈ পৰিণত হৈছে ৰাইজৰ আপোন জুৱেলাৰী এম কে জুৱেলাৰী। বিয়া বাৰু, জন্মদিন বা অন্য কোনো বিশেষ মুহূৰ্তত আপোনজনক যদি সোণৰূপ হীৰা বা অন্য যিকোনো গহনা উপহাৰ দিব বিচাৰে তেন্তে এম কে জুৱেলাৰীক সদায় পাব আপোনালোকৰ কাষত। প্ৰিয় গ্ৰাহকসকলৰ যদি সোণৰূপ বা তাম আদি গহনা গাঁঠৰিৰ কোনো সমস্যা থাকে তেন্তে আমি আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্ৰাহকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধান কৰোঁ। আপোনাৰ মৰমৰ পুত্ৰ বা জীয়ৰীৰ শুভ বিবাহৰ বাবে আমাৰ শ্ব'ৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা পোৱা যাব উচিত মূল্যত আৰু উচিত মানদণ্ডত। পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব। প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্ব'ৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই আমাৰ একমাত্ৰ লক্ষ্য। গতিকে আজিয়েই সপৰিলে আহক আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁঠৰিসমূহ। আমাৰ ঠিকনা এম কে জুৱেলাৰী, ৰূপহী আলি, ষ্টুডেণ্ট গেলেৰীৰ কাষত। নমস্কাৰ, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস। চাওক আজিৰ সংবাদ। বিজেপি আৰু এ জি পি এৰি কংগ্ৰেছত যোগদান কৰিলে 14 গৰাকী জ্যেষ্ঠ নেতাই। লখিমপুৰৰ ভোগপুৰত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ উপস্থিতিত যোগদান। নিউজ ডাইৰেক্ট ৰিপৰ্ট। বিজেপি আৰু অগপ এৰি কংগ্ৰেছত যোগদান কৰিলে 14 জনকৈ জ্যেষ্ঠ নেতাই। উল্লেখযোগ্য যে লখিমপুৰৰ ভোগপুৰত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ উপস্থিতিত যোগদান 14 জনকৈ জ্যেষ্ঠ নেতাৰ। 3টা দশক ধৰি এইসকল নেতাই বিজেপি কৰিছিল আৰু বহু বিজেপি মিত্ৰজোঁটৰ নেতাই যোগদান কৰিব কংগ্ৰেছত। এনেদৰে জানিবলৈ দিয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। 14 জন বিজেপি নেতা আৰু 3গৰাকী ছাত্ৰ নেতাই আজি আমাৰ দলত যোগদান কৰিছে। আমি গুৱাহাটীতে জইন কৰা কথা আছিল, কিন্তু তেখেতসকলেও ক'লে, আমাৰ জিলা কংগ্ৰেছৰ সভাপতিও ক'লে যে আমি যেতিয়া লখিমপুৰত আছোঁ ইয়াতে কাৰ্যসূচীটো কৰোঁ বুলি। আৰু মই ইতিমধ্যে মোৰ বক্তব্যত কৈছোঁ যে আজিৰ দিনটো লখিমপুৰ জিলা কংগ্ৰেছৰ সাংগঠনিক কাৰ্যসূচীত এটা ঐতিহাসিক দিন আৰু অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনৰ কাৰণে এটা সাংকেতিক দিন, এটা ডাঙৰ সংকেত আজিৰ দিনটোৱে বহন কৰিছে। আজি উহ শৰ্মা ডাঙৰীয়া, নাৰায়ণ বৰুৱা ডাঙৰীয়া, আমাৰ বৰগোহাঁই ডাঙৰীয়া, মিলি ডাঙৰীয়াই যিখিনি বক্তব্য ৰাখিলে আপোনালোকে গম পালে যে 3টা দশক এখেতসকলে বিজেপি দলটোক তিল তিলকৈ গঢ়ি তুলিছিলে লখিমপুৰ জিলাত। আৰু আমি যিটো প্ৰত্যাহ্বানৰ মুখামুখি হৈছিলোঁ, কংগ্ৰেছ দলৰ যিটো প্ৰত্যাহ্বান আছিল, সেইটো বৰ্তমানৰ বিধায়ককেইজন নহয়, কংগ্ৰেছৰ পৰা গৈ পেলাই বিজেপি নেতা হোৱাকেইজন আমাৰ প্ৰত্যাহ্বান নাছিল। যিসকলে তিল তিলকৈ দলৰ দুৰ্দিনত দলটোক গঢ়ি তুলিছিলে, লখিমপুৰ জিলা বিজেপিৰ ঘাই শিপাস্বৰূপ এই ব্যক্তিসকলৰ আমাৰ আছিলে ডাঙৰ প্ৰত্যাহ্বান। আৰু আজি তেখেতসকলে দেশৰ সাম্প্ৰতিক পৰিস্থিতিৰ বোধগম্য হৈ দেশৰ স্বাৰ্থত কংগ্ৰেছ দলক শক্তিশালী কৰিবলৈ আগবাঢ়ি আহিছে। আমি তেখেতসকলক আদৰণি জনাইছোঁ। সুদীৰ্ঘকাল আমি যিসকল বিজেপি কৰ্মীৰ লগত আমি যুঁজ কৰি ৰাজনীতি কৰি আছিলোঁ, আজি সেইসকল বিজেপি কৰ্মীয়ে সেই ফেচিবাদ চৰকাৰখনৰ বিৰোধ কৰি পিনে আজি কংগ্ৰেছ দলত যোগদান কৰিছে। আপোনালোকে যদি ক্ৰমান্বয়ে চাবলৈ যায়, কুশ শৰ্মা প্ৰাক্তন জিলা সভাপতি বিজেপিৰ আৰু নাৰায়ণ বৰুৱা প্ৰাক্তন উপসভাপতি বিজেপি, কুশল হাজৰিকা জিলা কিষাণ মৰ্চাৰ সভাপতি আৰু জ্যোতি বৰগোহাঁই প্ৰাক্তন সাধাৰণ সম্পাদক জিলা বিজেপি, নিত্যা মিলি কোঅৰ্ডিনেটৰ বিজেপি ডিষ্ট্ৰিক্ট মিডিয়া আৰু সূৰ্য পাতিৰ প্ৰাক্তন এছিষ্টেণ্ট জেনেৰেল ছেক্ৰেটাৰী অসম গণ পৰিষদৰ। চাওক, বিজেপি চৰকাৰখন যিকেইজন নেতাৰ আলম লৈ পেলাই চৰকাৰ আনিলে, আজি কংগ্ৰেছৰ পৰা যোৱা বিজেপিত যিসকলে শাসন কৰি আছে সেইসকলৰ ভ্ৰষ্টাচাৰী স্বেচ্ছাচাৰিতাৰ কাৰণে বিজেপি দলত থাকিব নোৱাৰি আমাৰ কংগ্ৰেছ দলৰ প্ৰতি আকৃষ্ট হৈ কংগ্ৰেছ দলত তেওঁলোকে যোগদান কৰিছে। ডিজি বৰাৰ ৰিপৰ্ট, নিউজ নাও।